লাখ হাঙ্গরৰ বিনিময়ত মানৱ জাতিৰ জীৱন। শুনিবলৈ আছোৱা যদিও এয়াই সঁচা। 5 লাখ হাঙ্গরৰ জীৱন লৈ প্ৰস্তুত কৰা হ'ব কৰোনা ভাইৰাছৰ ভেকচিন। এই ভেকচিন তৈয়াৰ কৰাৰ বাবে প্ৰয়োজন স্কুৱেলিন নামৰ এবিধ পদাৰ্থৰ আৰু হাঙ্গরৰ যকৃতত থকা স্কুৱেলিন নামৰ তেলবিধ কৰোনাৰ ভেকচিনৰ বাবে অতিকৈ প্ৰয়োজনীয় এক উপাদান। উল্লেখ্য যে 1 টন স্কুৱেলিনৰ বাবে প্ৰয়োজন 25ৰ পৰা 3000 হাঙ্গরৰ যকৃত। অৰ্থাৎ পৃথিৱীৰ প্ৰতিগৰাকী ব্যক্তিয়ে যদি দুপালিকৈ ভেকচিন লয় তেন্তে প্ৰয়োজন হ'ব প্ৰায় 5 লাখ হাঙ্গরৰ। ব্ৰিটিছ ফাৰ্মা কোম্পানী গ্লেক্সো স্মিথ ক্লাইনে 100 কোটি ভেকচিন প্ৰস্তুতৰ লক্ষ্যৰে অলপতে এই কথা ঘোষণা কৰিছে। ইণ্টাৰনেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।